আচ্ছা, ইয়াৰ এতিয়াও লাজ হোৱা নাই। এই এই, ভিতৰ সোমা, ভিতৰ সোমা, এক খোজ লৰচৰ নকৰিবি। মুখেৰে গলে ৰহচন, ভিতৰ সোমা। আজি ইয়াক চিনি পোৱা নাই, ইয়াক আজি মই দিম মজা। আজি তই মই আজি তোক সুধাই নেৰো, সুধাই নেৰো। ৰচোন ৰ, আই আজালি আই, তই মোক কিয় এইদৰে মাৰিছ? কেলে নামাৰিম, কেলে নামাৰিম? তই মোৰ একমাত্ৰ পুত্ৰক কেলে মাৰিলি? চকু খহাই দিছ, পিঠি কাপ কাপ কৰিছ। তোক মই, আই আজালি আই, তোক মই কাবও কৰিছো অ। তইনো ইমান নিৰ্দয় হলি নে মোৰ প্ৰতি? এসময়ত তই মোক কিমান মৰম কৰিছিলি, মই তোক কিমান মৰম কৰিছিলো। আজি তই মোক এইদৰে মাৰিব পৰা হলি। এসময়ত তই মোৰ কোলাত মূৰ থৈ কিমান কথা পাতিছিলি, মই তোৰ মূৰত হাত বুলাই বুলাই কিমান মৰম কৰিছিলো, সেইবোৰ তই চব পাহৰি গলি। ইমান দুখ পোৱা নাই দে, চাচোন কেনেকে হাতখন ফুলি গৈছে। আজলি, আমি যেন জনমে জনমে এইদৰে থাকিব পাৰো ন? বিয়াৰ পিছতহে এনেকৈ থাকিব পাৰি, বিয়াৰ আগতে কিন্তু নোৱাৰে। আজলি অ, কি মই কথা এটা ভাবিছো অ, তেতিয়া আমাৰ দুয়োৰে মাজত বিয়াখন নহল। আজি তোৰো স্বামী নাই, মোৰো পত্নী নাই, আমি দুয়োয়ে যদি এতিয়া সেই বিয়াখন পাতো, মানে মানে আমি দুয়োয়ে যদি বিবাহ পাশত আবদ্ধ হওঁ। কি এই বয়সত চিকটা, ইমান নিলাজি হ'ব নোৱাৰো দেই। মানুহ এগৰাকীয়ে কি ক'ব? সমাজত মহাপ্ৰলয় নহ'বনে? আমাৰ ল'ৰা ছোৱালীয়ে কি ভাবিব? তাতকৈ মই বেলেগ এটা কথাহে ভাবিছো। কি কি? কুল মোৰ একমাত্ৰ ল'ৰা, কেতেকীটোৰ একমাত্ৰ ছোৱালী, আমাৰ মৰমৰ চিনস্বৰূপে সিহঁত দুটাৰে ভালদৰে বিয়া হৈ যাওক দে। নাই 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 নাই, হৰিকান্তৰ পুতেকলে মই মোৰ ছোৱালী বিয়া নিদিওঁ। যি হৰিকান্তই মোৰ মৰমৰ আজলিক মোৰ বুকুৰ পৰা কাঢ়ি লৈ গল, তাৰ পুতেকলে মোৰ ছোৱালীক কেতিয়াও বিয়া নিদিওঁ। তই বেয়া নাপাবি আজলি, এইটো কেতিয়াও হ'ব নোৱাৰে। খাও খা, নেখাও খেলি, এই দিনে দিনে ডাঙৰ হওক চাই সৰু হৈহে গৈছে, খা খা। হেৰ, কি কৰিছ? মাৰনে পোৱালিকেইটাক?
একো এটা নেখাই দেখিছন নাই? আৰু নেখালে এতিয়া ডাঙৰ কেনেকৈ হ'ব? আৰু ডাঙৰ নহ'লে পিতায়ে বজাৰত কেতিয়া বেচিব? আৰু পিতায়ে বজাৰত বিক্ৰী নকৰিলে মোৰ বিয়াখন নহ'বগৈ দেখোন। কোনোবা আহিছে। কাক বিচাৰিছেনো? এইটো লীলাধৰ বৰাঘৰ হয়নে? হয়, বহক। ক'ৰ পৰা আহিলে বা? সৌ মাহৈ আটিৰ পৰা। তেখেতক মাতাচোন, তুমি চাগে তেখেতৰে ছোৱালী? হয়, কিন্তু পিতাইটো ঘৰত নাই, কি কথাত বা আহিলে? মোৰ এজনী ছোৱালী আছে জানা, বিশ্বাস কৰিবা, দেখিবলৈ একেবাৰে দেৱী গোসানীৰ নিচিনা। কামে কাজেতো ক'লে নপতিয়াবাই, গোটেই গাঁওখনে শলাগে তাই। এই শুনিবলৈ পাইছো তোমালোকৰ বোলে ল'ৰা এটা আছে আৰু তাৰ কাৰণে বোলে ছোৱালী এজনী বিচাৰি আছা? অঁ, মই সেইকাৰণে আহিছো। তোমাৰ ককাইৰাই হয়নে ভায়েৰা হয় নাজানো, কিন্তু মোৰ ছোৱালীজনী যদি বিদ্যা শপত, আপুনি ইমান ভাল কথা এটা লৈ আমাৰ ঘৰলৈ আহিছে। আপুনি চিন্তা নকৰিব, পিতাই নাই যদিও মই তাৰ গাৰ্জেনৰ নিচিনা। ৰ'ব, মই তাক মাতি আনো। ঐ দেৱেন কেদু, তোৰ খবৰ ভাল, কি জানো? ছোৱালী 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 ঠেটিৰিকা ছোৱালী নহয় অ, ছোৱালী ছোৱালী তোৰ কাৰণে ছোৱালী দিবলৈ আহিছে। এইটোৱে নুশুনেও নকৰেও মহা মুস্কিল। চিঞৰি ক'লেও মানুহজনীয়ে গম পাব, আৰু ই কলা বুলি গম পালে ছোৱালী দি গুচি যাব। ঐ ঐ, আচুনা, এফালে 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 এফালে, তোৰ কাৰণে ছোৱালী দিবলৈ আহিছে। কি ছোৱালী? মোৰ কাৰণে? ধৰ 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 ধৰ। আপুনি মই বা দেখিবলৈ যে একে, কি একে, সঁচাই কৈছো, এ মুখখন যে হাইলা খেকে, হাইলা খেকে, চকুকিটা যে আৰু একে জিলিকা জিলিকা, হয় নেকি বা, হাঁহিটো যে আৰু একে, ইমান ভাল লাগে। তুমি যে কি একে একে কৈ আছা মই একো বুজিয়ে পোৱা নাই। আপুনি ববিমাকৰ লগত হাইলা কাকে, সেইটো আৰু কব লাগে নে? মই যে আপোনাক একদম ববিমাকৰ লেখিয়া দেখিছো, মোৰ যে ববিমাকক ইমান ভাল লাগে। তেনেহলে তোমাৰ মোকো ভাল লাগিছে ন? সি আপোনাকে কইনা বুলি ভাবিছে। কি, মোকে কইনা বুলি ভাবিছে? এই বয়সতো ডেকা ল'ৰাই পচন্দ কৰে, এনে বুলি জনা হ'লে মই ছোৱালীৰ কথালৈ নাই, নিজৰ কথালৈ আহিলোহেঁতেন নহয়।